নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আদৰ্শ বিদ্যালয় সংগঠনত খালী হোৱা 103টা শিক্ষক পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে অনলাইন কৰিব পাৰিব আৰু যোগ্যতা কি কি লাগিব সেই সম্পৰ্কত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। আদৰ্শ বিদ্যালয় সংগঠন আসামৰ পৰা অহা এখন নটিফিকেশ্যন। পোষ্ট কেটেগৰী চাওক, প্ৰিন্সিপালৰ পোষ্ট আছে 7টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ আছে 13টা, পোষ্ট গ্ৰেজুৱেট টিচাৰ সায়েন্সৰ 2টা, গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ 29টা, গ্ৰেজুৱেট টিচাৰ সায়েন্সৰ 19টা, গ্ৰেজুৱেট টিচাৰ হিন্দী 3টা, এছিষ্টেণ্ট টিচাৰ আৰ্টছৰ 14টা, এছিষ্টেণ্ট টিচাৰ সায়েন্সৰ 16টা। সৰ্বমুঠ ভেকেঞ্চি হ'ল 103টা। চেলাৰী ইয়াত দিয়া আছে, দ্য চেলাৰী অফ এফৰমেনশ্যন কেটেগৰিজ অফ ষ্টাফ চেল বি এছ পাৰ দ্য এক্সিষ্টিং নৰ্ম অফ আদৰ্শ বিদ্যালয় অফ আসাম। আদৰ্শ বিদ্যালয়ৰ যিটো নৰ্মছ হয় সেই নৰ্মছত ইয়াত চেলাৰী দিয়া হ'ব। এপইণ্টমেণ্ট চেল বি মেড পিয়'ৰলি কণ্ট্ৰেকচুৱেল বেচিছ। সেই কথাটো আপোনালোকে মন কৰিব যে এই পোষ্টসমূহ কণ্ট্ৰেকচুৱেল বেচিছত হয়। পোষ্টসমূহ কণ্ট্ৰেকচুৱেল হয় কিন্তু ৰিনুৱেল কৰি থকা হ'ব। বিশেষভাৱে পাৰফৰ্মেঞ্চৰ ওপৰত ভিত্তি কৰি পোষ্টসমূহ ৰিনুৱেলো কৰা হ'ব আৰু ইয়াতে দৰমহাৰ পৰিমাণো বৃদ্ধি কৰা হ'ব। Intending applicants are requested to visit the official website of the Director of Technical Education Assam https://dteassam.gov in form 3rd August 2023। পদসমূহৰ বাবে 3 আগষ্টৰ পৰা অনলাইন হ'ব। যদি আপোনালোকে পদসমূহৰ বাবে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে https://dte.assam.gov ইনত গৈ সবিশেষ তথ্যখিনি চাব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।